হেল্ল' ছাত্ৰ ছাত্ৰীসকল আজি আমাৰ এই ভিডিঅ'টোৰ আলোচ্য বিষয়বস্তু হৈছে দশম শ্ৰেণীৰ ভূগোল পাঠ্যক্ৰমৰ অন্তৰ্গত ভাৰতবৰ্ষৰ আঞ্চলিক ভূগোল নামৰ যি অন্তিমটো অধ্যায় আছে সেই অন্তিমটো অধ্যায়ৰ ভাৰতবৰ্ষৰ প্ৰাকৃতিক বিভাগ প্ৰাকৃতিক বিভাগৰ অন্তিমটো প্ৰাকৃতিক বিভাগ হিচাপে আমি ইয়াক ক'ব পাৰোঁ ভাৰতবৰ্ষৰ দ্বীপসমূহ যদিও কিতাপখনত চাৰিটা প্ৰাকৃতিক বিভাগৰ কথাই উল্লেখ আছে তথাপিতো আমি ভাৰতবৰ্ষৰ দ্বীপসমূহকো যিহেতু কিছুমান ভূগোলবিদসকলে এই ভাৰতবৰ্ষৰ দ্বীপসমূহকো এটা ছেপাৰেট পৃথক প্ৰাকৃতিক বিভাগ হিচাপে বিবেচনা কৰিব বিচাৰে গতিকে আমি এই ভাৰতবৰ্ষৰ দ্বীপসমূহক লৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ যাতে ছাত্ৰ ছাত্ৰীসকলে ভাৰতবৰ্ষৰ দ্বীপসমূহৰ বিষয়ে অৱগত হওক গতিকে আমি পলম নকৰি ভিডিঅ'টোৰ ভিতৰত প্ৰৱেশ কৰোঁ আৰু চাওঁ বিগত পাঠত আমি আলোচনা কৰিছিলোঁ দক্ষিণাত্য মালভূমীয়া অঞ্চল লগতে উপকূলীয় অঞ্চল অৰ্থাৎ তৃতীয় আৰু চতুৰ্থটো প্ৰাকৃতিক বিভাগ আলোচনা কৰিছিলোঁ আৰু ইতিমধ্যে কোৱাৰ দৰে এই ভিডিঅ'টোত আমি আলোচনা কৰিম ভাৰতীয় দ্বীপ লগ ভাৰতীয় দ্বীপসমূহক প্ৰধানতঃ দুটা ভাগত ভাগ কৰিছে আন্দামান নিকোবাৰ দ্বীপপুঞ্জ আৰু লগতে লাক্ষা দ্বীপপুঞ্জ গতিকে এই দুটা দ্বীপসমূহৰ দ্বীপৰ বিষয়ে আমি আলোচনা কৰিম গতিকে ছাত্ৰ ছাত্ৰীসকল ইমান প ফটো তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব লগতে বেলাইকণ ক্লিক কৰিব নাপাহৰিবা যাতে আগন্তুক ভিডিঅ'ৰ নটিফিকেশ্যনো পাই থাকা লগতে যদি কিবা প্ৰশ্ন থাকে কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব পাৰা মই যথাস উত্তৰ মই দিবলৈ চেষ্টা কৰিম গতিকে এই মেপখন চোৱা ভাৰতবৰ্ষৰ ভাৰতীয় দ্বীপ ভাৰতবৰ্ষৰ মেপখন যদি চাওঁ আমি দেখা পাম ইয়াত এটা দ্বীপৰ কনষ্টেলেশ্যন আছে পুঞ্জ আছে আৰু ইয়াতো এটা দ্বীপৰ পুঞ্জ আছে গতিকে এই দ্বীপ সমূহেই হৈছে ভাৰতবৰ্ষৰ প্ৰধান দ্বীপ আৰু ই বংগোপসাগৰ আৰু আৰব সাগৰত অৱস্থিত গতিকে যদি চাওঁ এই মেপখন তেতিয়া দেখিছে এইটো এই বংগোপসাগৰত থকা দ্বীপৰ যিপুঞ্জ হৈছে এয়া হৈছে আন্দামান আৰু নিকোবাৰ দ্বীপপুঞ্জ আৰু আৰৱ সাগৰত থকা এই দ্বীপৰপুঞ্জ দ্বীপৰ যি পুঞ্জ আছে সেয়া হৈছে লাক্ষা দ্বীপপুঞ্জ গতিকে ই ভাৰতবৰ্ষৰ লাখ্যা দ্বীপপুঞ্জ ভাৰতবৰ্ষৰ পশ্চিমত অৰ্থাৎ আৰব সাগৰত অৱস্থিত আৰু আন্দামান নিকোবৰ দ্বীপপঞ্জীয় ভাৰতবৰ্ষৰ পূবত অৰ্থাৎ বংগোপসাগৰত অৱস্থিত গতিকে দেখিছ এয়া চাওঁ ভাৰতীয় দ্বীপ ভাৰতীয় প্ৰধান যদি চাওঁ ভাৰতৰ প্ৰধান চাৰিটা ভূ প্ৰাকৃতিক বিভাগৰ উপৰিও বংগোপসাগৰ আৰু আৰৱ সাগৰত থকা ভাৰতবৰ্ষৰ অন্তৰ্গত দ্বীপসমূহক লৈ এটা সুকীয়া প্ৰাকৃতিক বিভাগ হিচাপে ভগাব পাৰি যি ইতিমধ্যে কোৱা হৈছে ভাৰতীয় দ্বীপৰ ভাগ দুটা অৱস্থিতি অনুসৰি ভাৰতবৰ্ষৰ দ্বীপসমূহক দুটা ভাগত ভগাব পাৰি আন্দামান নিকোবৰ দ্বীপপুঞ্জ যি বংগোপসাগৰৰ দ্বীপ বুলি কোৱা হয় বংগোপ সাগৰত অৱস্থিত আৰু লাখা দ্বীপপুঞ্জ যি আৰৱ সাগৰত অৱস্থিত এতিয়া আমি এটা এটাকৈ চাওঁ প্ৰথমতে আন্দামান নিকোবাৰ দ্বীপপুঞ্জটো যদি চাওঁ এই বংগোপসাগৰৰ দ্বীপ অৱস্থিতি বংগোপসাগৰ কেন্দ্ৰীয় শাসিত ই কেন্দ্ৰীয় শাসিত ৰাজ্য হয় এখন কেন্দ্ৰীয় শাসিত ৰাজ্য যাৰ ৰাজধানী হয় প'ৰ্ট ব্লেয়াৰ মাটিকালি প্ৰায় আঠ হাজাৰ দুশ ঊনপঞ্চাছ বৰ্গ কিলোমিটাৰ প্ৰধান দ্বীপ আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ দৈৰ্ঘ প্ৰায় পাঁচশ নব্বৈ কিলোমিটাৰ ইয়াৰ পৰা ইয়ালৈকে যদি চাওঁ পাঁচশ নব্বৈ কিলোমিটাৰ আৰু বহলে প্ৰায় আঠাৱন্ন কিলোমিটাৰ আন্দামানৰ অন্তৰ্গত দ্বীপৰ সংখ্যা আন্দামান যি এই এই হৈছে আন্দামান আন্দামানৰ অন্তৰ্গত দ্বীপৰ সংখ্যা হৈছে দুশ চাৰিটা আৰু নিকোবাৰ অন্তৰ্গত দ্বীপৰ সংখ্যা হৈছে এঘাৰটা বুলি কৈছে ইয়াত এঘাৰটা দ্বীপ আছে বুলি কৈছে মোদ্বীপৰ সংখ্যা দুশ পোন্ধৰটা যদিও উইকিপেডিয়া অনুসৰি মোদ্বীপৰ সংখ্যা আন্দামান নিকোবাৰ পাঁচশ বাসত্তৰটা তাৰপিছত জনসংখ্যা যদি চাওঁ তিনি লাখ আশী হাজাৰ পাঁচশ বিছ জনসংখ্যা জান দুহেজাৰ বাৰ বৰ্ষৰ তথ্য অনুসৰি তাৰপিছত আন্দামান নিকোবাৰ দ্বীপপুঞ্জত পৃথক কৰিছে এই আন্দামান আৰু নিকোবাৰ দ্বীপপুঞ্জ যদি আমি এই মেপখন যদি অলপ ডাঙৰ চৰি এই মেপখন যদি অলপ ডাঙৰ কৰি চাওঁ তেতিয়া দেখা পাম যে দেখিছা এই আন্দামান এই আন্দামান দ্বীপপুঞ্জ আৰু নিকোবাৰ দ্বীপপুঞ্জ ইয়াক পৃথক কৰিছে দহ ডিগ্ৰী অক্ষৰেখাডালে দহ ডিগ্ৰী অক্ষৰেখা টেন ডিগ্ৰী চেনেল বুলি কোৱা হয় আৰু ই প্ৰায় এশ পঞ্চাছ কিলোমিটাৰ এশ পঞ্চাছ কিলোমিটাৰ এই যি চেনেলটো এশ পঞ্চাছ কিলোমিটাৰ এই টেন ডিগ্ৰী চেনেল পৃথক কৰিছে গতিকে কিছুমান প পৰীক্ষাত শ্বৰ্ট কুৱেশ্যন আহে অবজেক্টিভ যে আন্দামান আৰু নিকোবাৰ দ্বীপপুঞ্জক পৃথক কৰা অক্ষাংশীয় মান কিমান বা কিমান ডিগ্ৰী চেনেলে আন্দামান আৰু নিকোবাৰক পৃথক কৰিছে তেতিয়া আমি উল্লেখ কৰিব লাগিব দহ ডিগ্ৰী চেনেলে অৰ্থাৎ দহ ডিগ্ৰী অক্ষাংশৰ অক্ষাংশই এই দুখন তোমাৰ দ্বীপপুঞ্জক পৃথক কৰিছে এয়া আছে আন্দামান নিকোবাৰ দ্বীপপুঞ্জ যদি চাওঁ ৰূপত নৰ্থ আন্দামান উত্তৰ আন্দামান মিডিল আন্দামান মধ্য আন্দামান লোৱাৰ আন্দামান নিম্ন আন্দামান ইয়াৰ ৰাজধানী আছে পৰ্ট ব্লেৰ ইয়াতে অৱস্থিত আন্দামানত তাৰপিছত লিটিল আন্দামান তাৰপিছত এইফালে আছে কাৰ নিকোবাৰ নিকোবাৰ আইলেণ্ডছ হা গতিকে এইবোৰ হৈছে তোমাৰ আন্দামান আৰু নিকোবাৰ দ্বীপপুঞ্জৰ অন্তৰ্গত সৰু সৰু দ্বীপসমূহ ই বংগোপসাগৰত অৱস্থিত কেইটামান ছবি দেখুওৱা হৈছে ছেলুলাৰ জৰ প্ৰসিদ্ধ চেলুলাৰ জেল য'ত ব্ৰিটিছসকলে ভাৰতীয় কৈদীসকলক আনি বন্দী কৰি ৰাখিছিল সৰু সৰু চেলত এ এছ এছ চেলুলাৰ জেলৰ আৰু এছ জাৰুৱা জনজাতীয় আদিবাসী তাৰ আন্দামান নিকোবৰ আদিবাসী লোকসকল জাৰুৱা ট্ৰাইব তাৰপিছত টুৰিষ্ট স্পট পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰ হয় আন্দামান নিকোবাৰ দ্বীপপুঞ্জ গতিকে ইয়াৰ পিছতে আছে লাক্ষা দ্বীপপুঞ্জ ই আৰৱ সাগৰৰ দ্বীপ আৰৱসাগৰত অৱস্থিত অৱস্থিতি আৰ সাগৰ ইও কেন্দ্ৰীয় শাসিত ৰাজ্য হয় ৰাজধানী হয় কাবাৰাটী মাটিকালি বত্ৰিছ দশমিক ছয় দুই বৰ্গ কিলোমিটাৰ বত্ৰিছ বৰ্গ কিলোমিটাৰ বুলিও কোৱা হয় প্ৰধান দ্বীপ যদি চাওঁ লাক্ষাদ্বীপ মিনিকৈ আৰু আমিন দ্বীপ মোদ্বীপৰ সংখ্যা পঁচিছটা দ্বীপ আছে জনসংখ্যা সত্তৰ হাজাৰ তিনিশ পঁয়ষষ্ঠি দুহেজাৰ এঘাৰ বৰ্ষৰ তথ্য অনু এয়া হৈছে যদি চাওঁ ভাৰতবৰ্ষৰ পশ্চিমত এই একেবাৰে কেৰেলাৰ কাষতে অৱস্থিত গতিকে কেৰেলাৰ কাষত অৱস্থিত ভাষাও মালয়ালম ভাষা চলে অফিচিয়েল লেংগুৱেজ মালয়ালম গতিকে এয়া হৈছে লাক্ষাদাদ্বীপপুঞ্জ লাক্ষাদ্বীপ চোৱা এই দ্বীপসমূহ হৈছে লাক্ষাদ্বীপৰ অন্তৰ্গত প্ৰধান দ্বীপসমূহ ট'টেল পঁচিছখন পঁচিছটা দ্বীপ আছে বিতৰা চেটল কিল কিলা কীৰ্তন পেৰুমল পেৰুমলপাৰ আমিন দেৱী কদামত আগতী আগতী ইয়াতে আগতী আইলেণ্ড ইয়াতে অন্যান একে লাক্ষা দ্বীপপুঞ্জৰ এয়াৰপৰ্টটো ইয়াতে অৱস্থিত আঘাত্ৰী গতিকে এইদৰে এয়া হৈছে লাক্ষা দ্বীপপুঞ্জ ইয়াতে লাক্ষাদ্বীপ আগাত্ৰী বিমান বন্দৰ এয়া হৈছে আঘাত্ৰী বিমান বন্দৰ চবেই এটা ষ্ট্ৰিপ আছে লং ষ্ট্ৰিপ যাতে আগতী বিমান বন্দৰ অৱস্থাত পৰ্যটকস্থলী হয় তোমাৰ লাক্ষাদ্বীপপুঞ্জ গতিকে যথেষ্ট পৰ্যটকসকল আকৰ্ষিত হয় এই দ্বীপপুঞ্জত গতিকে এয়া আছিল লাক্ষাদ্বীপপুঞ্জ গতিকে ছাত্ৰ ছাত্ৰীসকল ইমানপৰা আমি এই ভিডিঅ'টোত ভাৰতবৰ্ষৰ দ্বীপৰ দুটা ভাগ অৰ্থাৎ আৰৱসাগৰৰ দ্বীপ লাক্ষাদ্বীপ আৰু আন বংগোপসাগৰৰ দ্বীপ আন্দামান আৰু নিকোবাৰ দ্বীপপুঞ্জৰ বিষয়ে অৱগত হ'লোঁ গতিকে ইমান পৰা তোমালোকে এই ভিডিঅ'টো ধৰ্যকাৰে চাব পাৰে ধন্যবাদ জনালোঁ ধন্যবাদ